জলসম্পদৰ খনন প্ৰকল্পৰ সমান্তৰালকৈ নৱানী খাকৰমুখ বালিগাঁৱত খহনীয়া প্ৰতিৰোধ প্ৰকল্পৰ ৰূপায়ণৰ দাবী। টিএমপিকে এমএমকেৰ হাজাৰ হাজাৰ লোকে সাব্যস্ত কৰিলে গণ প্ৰতিবাদ। লখিমপুৰ পূবতলাহীৰ নৱানী খাকৰমুখ বালিগাঁও চাপৰিত জলসম্পদ বিভাগে আৰম্ভ কৰা নলা খনন প্ৰকল্পক কেন্দ্ৰ কৰি শুক্ৰবাৰে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় প্ৰকল্পথলীত। প্ৰায় 2 কোটি টকা ব্যয় সাপেক্ষে ৰূপায়ণ হ'ব লগা এই বিতৰ্কিত নলা খনন প্ৰকল্পই লখিমপুৰ পূবতলাহীৰ নৱানী খাকৰমুখ বালিগাঁও অঞ্চললৈ আনিব পৰা সম্ভাব্য অস্তিত্বৰ প্ৰতি অহা ভাবুকি প্ৰতিহত কৰাৰ বাবে মিচিং জাতীয় সংগঠন টিএমপিকে এমএমকে টিএমএমকে ৰাডাং অৱনৰী আৰু এছাৰকটা অৱনৰী আঞ্চলিক সমিতিৰ উদ্যোগত লখিমপুৰ জিলা সমিতিৰ সহযোগত দিনৰ 11 বজাত নৱানী খাকৰমুখ বালিগাঁৱত গণ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। পূবতলাহী গাঁও পঞ্চায়তৰ নৱালী খাকৰমুখ বালি মৰ্টম চাপৰি ঢলাগাঁও তামাৰগাঁও ঘুলিগাঁও মাজৰ চাপৰি গোৱালবাৰী এছাৰকটা আদি বিভিন্ন গাঁৱৰ পৰা এই প্ৰতিবাদী কাৰ্যসূচীলৈ বুলি ওলাই অহা হাজাৰ হাজাৰ প্ৰতিবাদী জনতাই প্ৰায় 1 কিলোমিটাৰ নিৰকৰ পৰা প্ৰকল্পথলীলৈ শোভাযাত্ৰা কৰি হাতে হাতে প্লে কাৰ্ড বেনাৰ লৈ বিভিন্ন শ্লোগানেৰে পৰিস্থিতি উত্তপ্ত কৰি তোলে। ইপিনে যোৱা 14 মাৰ্চৰ পৰা আৰম্ভ হৈছে 2 কোটি টকীয়া নলা খনন প্ৰকল্পৰ কাম। কিন্তু এই বিতৰ্কিত প্ৰকল্পৰ কাম আৰম্ভ হোৱাৰ পিছৰে পৰা ইয়াৰ বিৰুদ্ধে প্ৰবল জনমত গঠন হৈছে। আৰম্ভ হৈছে প্ৰতিবাদৰ জোৱাৰ। আইন শৃংখলাজনিত কাৰণত এতিয়া লখিমপুৰ জিলা প্ৰশাসনে বৰ্তমান আৰক্ষীৰ প্ৰশাসন তথা CRPF জোৱান মোতায়েন কৰি প্ৰকল্পৰ কাম চলাই আছে। পৰিস্থিতিৰ আগতীয়াকৈ উমান পাই লখিমপুৰ জিলা প্ৰশাসনে এই প্ৰকল্পৰ ৰূপায়ণৰ বাবে বিশেষ দায়িত্ব বহন কৰা নিৰ্বাচনী বিষয়াৰ হাতত সোৱণশিৰি নৈ নলা খনন কাৰ্য বন্ধ কৰা, সোৱণশিৰি নৈ দক্ষিণপাৰৰ খহনীয়া প্ৰতিৰোধৰ বাবে বিজ্ঞানসন্মত প্ৰকল্প শীঘ্ৰে ৰূপায়ণ কৰা আদি বিভিন্ন দাবী সম্বলিত স্মাৰক পত্ৰ গ্ৰহণ কৰি এই নলা খনন প্ৰকল্প সম্পূৰ্ণ নকৰাৰ পূৰ্বে নৱালী খাকৰমুখ বালিগাঁও অঞ্চলত খহনীয়া প্ৰতিৰোধ প্ৰকল্প আৰম্ভ কৰাৰ কথা লখিমপুৰ জিলা প্ৰশাসনে প্ৰতিবাদস্থলীত প্ৰকাশ কৰে। পূবতলাই গাঁওবাসীক দংশৰ মুখলৈ দংশৰ পথলৈ ঠেলি দি এই যি ষড়যন্ত্ৰ জলসম্পদ বিভাগৰ যি এই নিষেধ কৰাৰ পূবতলাইবাসীক নিষেধ কৰাৰ যি পৰিকল্পনা প্ৰথমে আমি গৰিহণা দিছোঁ আৰু ইয়াৰ জৰিয়তে আমি স্থানীয় বিধায়কগৰাকীক অনুৰোধ জনাইছোঁ, মানৱ ডেকা ডাঙৰীয়াক আমি ইয়াৰ এই মঞ্চৰ জৰিয়তে অনুৰোধ জনাইছোঁ। এই অঞ্চলৰ জীৱন নিৰাপত্তাৰ এই অঞ্চলৰ মানুহৰ আৱেগ অনুভূতি সেইখিনি বুজি পাবৰ কাৰণে চৰকাৰখনে কাম কৰক বুলি আমি ভাবোঁ। গতিকে অনাগত দিনত যাতে এটা অঞ্চলক যাতে প্ৰটেকশ্যন দি ইটো অঞ্চলক বাদ পৰি যোৱাকৈ এনেধৰণৰ কাম নকৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। পূবতলাইবাসীক যদি আপোনালোকে যদি প্ৰটেকশ্যন যদি দিয়ে, এই চেনেল কাটিং খনন যি কাৰ্য আছে তাত আমাৰ বিৰোধিতা কৰিবলগীয়া নহয় নাই। স্পষ্টকৈ ক'ব বিচাৰিছোঁ, আমি উন্নয়নৰ বিৰোধী নহয়, আমি উন্নয়নক এই অঞ্চলৰ জনমুখী যি আঁচনি আছে তাৰ কাৰণে আমি মাননীয় বিধায়কগৰাকীক ধন্যবাদ জনাইছোঁ। এই অঞ্চলৰ জনমুখী আঁচনি আনিছে তাৰ কাৰণে আমি ধন্যবাদ। স্বাধীনোত্তৰ কালৰ পৰা আজিলৈকে এই অঞ্চলত আমি উন্নয়ন দেখা নাছিলোঁ, কিন্তু উন্নয়নটো আহিছে। কিন্তু উন্নয়ন আহিছে বুলিয়ে ৰাইজৰ জীৱন নিৰাপত্তা নোহোৱাকৈ যদি উন্নয়ন যদি কৰিব বিচাৰে, এই উন্নয়ন কিন্তু অদমিচিং ছাত্ৰ সন্থা TMPK কিন্তু কৰিবলৈ নিদিয়ে। উল্লেখযোগ্য যে লখিমপুৰ জিলাৰ তেলাহী মৌজাৰ অন্তৰ্গত নৱালী তেলিয়াপথাৰ অঞ্চলত দেখা দিয়া সোৱণশিৰি নৈ উত্তৰ অংশৰ বিধ্বংসী খহনীয়া প্ৰতিৰোধ কৰাৰ উদ্দেশ্যে শেহতীয়াকৈ লখিমপুৰ জিলা জলসম্পদ বিভাগে আৰম্ভ কৰিছে অত্যাধুনিক জীৱবেগ সুৰক্ষামূলক আঁচনিৰ লগতে নলা খননৰ বৃহৎ প্ৰকল্পৰ কাম। 2022-23 বিত্তীয় বৰ্ষত নাবাৰ্ডৰ পুঁজিৰে ৰূপায়ণ হোৱা এই প্ৰকল্পৰ পুঁজিৰ পৰিমাণ 15 কোটি টকা। এই 15 কোটি টকীয়া প্ৰকল্পৰ ভিতৰতে সোমাই আছে 2 কোটি টকীয়া চেনেল কাটিং প্ৰকল্প। সংশ্লিষ্ট জলসম্পদ বিভাগে সোৱণশিৰি নৈ উত্তৰ অংশ নৱালী পথালী পথাৰ অংশৰ খহনীয়া ৰোধৰ বাবে অত্যাধুনিক জীৱবেগৰ লগতে নৱালী খাকৰমুখ বালিগাঁৱৰ চাপৰিত খনন কৰি চেনেল কাটিঙৰ জৰিয়তে সোৱণশিৰি নৈৰ সোঁত সলনি কৰাৰ চিন্তাৰে এই প্ৰকল্পৰ কাম সম্পূৰ্ণ হৈ উঠিলেই ইয়াৰ দ্বাৰা এক দুৰ্যোগৰ সন্মুখীন হ'ব সোৱণশিৰি নৈৰ দক্ষিণ অংশত অৱস্থিত নৱালী খাকৰমুখ বালিগাঁৱৰ অংশত। চৰকাৰৰ উন্নয়ন বিৰোধী নহয়, আমি উন্নয়নৰ লগত আছোঁ, উন্নয়ন কৰক, আমি উন্নয়ন বিচাৰোঁ। কিন্তু কথাটো এইটোৱে স্পষ্ট যে এই মানুহবিলাকক মৃত্যুৰ মুখলৈ আমি ঠেলি দিব নোৱাৰোঁ, তেওঁলোকক আমি বচাব লাগিব। আজি স্বাধীনতাৰ 75 বছৰ হ'ল, 75 বছৰ পিছত আজি তাৰিখত মিচিং সমাজক গৰাকনীয়াৰ বিজ্ঞানসন্মত প্ৰতিৰোধ ব্যৱস্থা আজিলৈকে গঢ়ি তোলা নাই। গতিকে আমি এইটো দাবী কৰোঁ যে এই অঞ্চলবিলাককো গৰাকনীয়াৰ উন্নত মানদণ্ডৰে বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ জৰিয়তে গঢ়ি তোলক আৰু মানুহবিলাকক প্ৰটেকশ্যন দিয়ক। যদি মানুহবিলাকক যদি প্ৰটেকশ্যন নিদিয়ে
প্রটেকশন নিদিয়াকে এটা অঞ্চল যদি প্রটেকশন দিয়ে মাজত যদি চ্যানেল কাটিং করে তেতিয়ালে এইটু অঞ্চলের মানুষে বানপানীর সময় ককবকাই থাকিব লাগিব। গতিকে আমি এটু নিবিচারো। গতিকে এই স্বাধীনতার ভারতত ইয়ার মানুষ হিসাবে আমি আমি ইয়ার মানুষ হিসাবে ইয়াত আমি জনজীবন স্তব্ধ হব নালাগে। গতিকে আমি উন্নয়ন বিচারো, গতিকে উন্নয়ন হোক, কিন্তু এই মানুষবিলাকৰ সুরক্ষার কথা চিন্তা করে উন্নয়ন করুক। এনে পরিপ্রেক্ষিত প্রথমগামী প্রতিবাদী কার্যসূচী যা 19 মার্চত করার পাছত আজি দ্বিতীয় প্রতিবাদী কার্যসূচী রূপায়ণ করে অঞ্চলটির রাইজে। অসমীয়া প্রতিদিন ডিজিটাল সংবাদ, মাজুলী।